নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰৰ নতুন পদ খালী হৈছে পিয়ন আৰু অন্যান্য ভালেকেইটা পদ। তো গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পষ্টসমূহ আছে, আবেদন সকলোৱে ল'ৰা ছোৱালীয়ে কৰিব পাৰিব আৰু চলি আছে বৰ্তমান এপ্লাই। আৰু ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ মাচুল দিব নালাগে, ভিজিট কৰিব পাৰে www.assamjobsnews.com অফিচিয়েল ৱেবছাইটত। আৰু মই ফুল ইনফৰ্মেশ্যনটো আপোনালোকক জনাই দিছোঁ, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, আছাম পেট্ৰ'কেমিকেল LTD। ইয়াত উল্লেখ কৰা আছে এই গভ অফ আছাম আণ্ডাৰটেকিং, তো অসম চৰকাৰৰ অধীনৰ হয়, তো এইটো নাম ৰূপত আছে। সকলোখিনি ইনফৰ্মেশ্যন জনাই দিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। প্ৰথম পষ্টটোৰ নাম হৈছে এছিষ্টেণ্ট প্ৰচেছ অপাৰেটৰ, কণ্টেক্সুৱেল বেচিছ হয় গোটেইখিনি পষ্ট। টোটেল পষ্ট 3টা আছে, 38 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। ইয়াত এক্সপেৰিয়েঞ্চৰ কথা উল্লেখ কৰিছে, নাথাকিলেও এপ্লাই কৰিব পাৰিব, ইয়াত উল্লেখ কৰা আছে। জাষ্ট আপোনালোকৰ এক্সপেৰিয়েঞ্চটো নাথাকিলেও এপ্লাই কৰিব পাৰিব। ইয়াতে আছে যিটো এছিষ্টেণ্ট প্ৰচেছ অপাৰেটৰ পষ্ট আছে, 3টা আছে। তাৰ কাৰণে আপোনালোকৰ লাগিব BSc কৰা হ'ব লাগিব, ফিজিক্স কেমেষ্ট্ৰি মেথছ, ডিপ্ল'মা ইন কেমিকেল ইঞ্জিনিয়াৰিং। 2 নম্বৰ পষ্টটো হৈছে জুনিয়ৰ ইলেক্ট্ৰিচিয়ান, টোটেল পষ্ট 3টা আছে আৰু বয়স বিচাৰিছে 38লৈকে। তো আপোনালোকে যদি মেট্ৰিক পাছ কৰি পিনি ITI পঢ়িছে তেতিয়া এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি ITI পঢ়িছে তেতিয়াও এপ্লাই কৰিব পাৰিব, ছাবজেক্টটো হ'ব লাগিব ইলেক্ট্ৰিকেল। তাৰপিছতো হৈছে জুনিয়ৰ টেকনিচিয়ান, তাত আপোনালোকৰ টোটেল পষ্ট আছে 4টা, ITI পাছ কৰিব লাগিব ইলেক্ট্ৰনিক্সক নাইবা টেলিকমিউনিকেশ্যন ট্ৰেডত। বছৰ আপোনালোকৰ 38 বছৰলৈকে এপ্লাই কৰিব পাৰিব। 4 নম্বৰটো জুনিয়ৰ টেকনিচিয়ান ফিটাৰ, তাত আপোনালোকৰ মেট্ৰিক পাছ কৰিব লাগিব ফিটাৰ ডিপ্ল'মাটোত, অৰ্থাৎ ফিটাৰ ডেট থাকিব লাগিব। 38 বছৰলৈকে এপ্লাই কৰিব পাৰিব, টোটেল পষ্ট আছে 2টা। 5 নম্বৰটো জুনিয়ৰ টেকনিচিয়ান মেট্ৰিক পাছ কৰিব লাগিব মেচিনিষ্টত, 38 বছৰলৈকে এপ্লাই কৰিব পাৰিব, পষ্ট আছে 1টা। 6 নম্বৰটো জুনিয়ৰ টেকনিচিয়ান মেট্ৰিক পাছ কৰিব লাগিব, ITI ডিপ্ল'মা লাগিব, 38 বছৰলৈকে এপ্লাই কৰিব পাৰিব, পষ্ট আছে 1টা। 7 নম্বৰটো জুনিয়ৰ ফায়াৰমেন, তাত আপোনালোকৰ মেট্ৰিক পাছ কৰিব লাগিব আৰু ফায়াৰ ফাইটিঙৰ ট্ৰেইনিঙৰ চাৰ্টিফিকেট লাগিব, টোটেল পষ্ট আছে 2টা, 38 বছৰলৈকে এপ্লাই কৰিব পাৰিব। 8 নম্বৰটো হৈছে হেল্পাৰ, তাৰ কাৰণে আপোনালোকৰ জাষ্ট মিনিমাম আপোনালোকে উল্লেখ কৰিছে 8 পাছ কৰিব লাগিব, তেতিয়া এপ্লাই কৰিব পাৰিব, টোটেল পষ্ট আছে 13টা। বয়স 18 বছৰৰ পৰা 43 বছৰলৈকে এপ্লাই কৰিব পাৰিব, ঠিক আছে। ইয়াতে উল্লেখ কৰিছে এইটো আপোনালোকৰ যদি মেট্ৰিক পাছ আছে তেতিয়া এপ্লাই কৰিব পাৰিব। তো বহুত কেণ্ডিডেট সুধিব যে মই মেট্ৰিক পাছ বা হায়াৰ ছেকেণ্ডেৰী পাছ তেতিয়া এপ্লাই কৰিব পাৰিমনে, হয় ইয়াত আপোনালোকে পাৰিব। আপোনালোকৰ মিনিমাম 8 পাছ দিছে আৰু হায়েষ্ট আপোনালোকৰ যিমান আছে এপ্লাই কৰিব পাৰিব, এইটো আপোনালোকৰ হেল্পাৰ। তাৰপিছতো হৈছে জুনিয়ৰ পিয়ন, পিয়নৰ পষ্ট মাত্ৰ 1টাই আছে, তাতো আপোনালোকৰ 8 পাছ নাইবা হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক হ'লে এপ্লাই কৰিব পাৰিব। জুনিয়ৰ কুক কাম বিয়েৰ, তাতো আপোনালোকৰ পষ্ট 1টাই আছে, আপোনালোকে মিনিমাম 8 পাছৰ পৰা এপ্লাই কৰিব পাৰিব হায়াৰ ছেকেণ্ডেৰী মেট্ৰিক বা গ্ৰেজুৱেট পৰ্যন্ত। তাৰপিছত ইয়াত উল্লেখ কৰিছে ST SC OBC MOBC প্ৰাৰ্থীৰ কাৰণে ৰিলেক্সেশ্যন আছে 5 বছৰ 3 বছৰ, হাউ টু এপ্লাই। ইয়াতে উল্লেখ কৰিছে আপোনালোকে এপ্লিকেশ্যন শ্বল বি চেণ্ড বাই অৰ্ডিনেৰী স্পীড পোষ্ট কুৰিয়াৰ উইথ ডিটেইল বায়'ডাটা ইন প্ৰেছক্ৰাইব ফৰ্মেট অনলি। ইয়াত আপোনালোকে অফলাইন যোগেদি এপ্লাই কৰিব লাগিব, দিব লাগিব লগত এজ তথা কাষ্ট চাৰ্টিফিকেট আৰু কোৱালিফিকেশ্যন, যদি এক্সপেৰিয়েঞ্চ আছে দিব পাৰে, 20 দিনৰ ভিতৰত পঠাব লাগিব। সকলোখিনি মই দি আছোঁ ডেট এড্ৰেছ, এড্ৰেছটো হৈছে আপোনালোকৰ জেনেৰেল মেনেজাৰ SRIC আছাম পেট্ৰ'কেমিকেল LTD নামৰূপ PO পৰ্বতপুৰ 786623 ডিষ্ট্ৰিক্ট ডিব্ৰুগড় আছাম। তো মই সকলোখিনি ইনফৰ্মেশ্যন আৰু আপোনালোকক জনাই আছোঁ লাষ্ট ডেট সহ। আপোনালোকে এপ্লিকেশ্যন ফৰ্ম এখন উলিয়াব লাগিব প্ৰিণ্ট আউট কৰি পিনি, আৰু আপোনালোকে তাৰ কাৰণে যাব লাগিব ইণ্টাৰনেট কেফত। এপ্লিকেশ্যন ফৰ্মখন আনি পিনি আপোনালোকে ফিল আপ কৰিব, সকলোবিলাক ডকুমেণ্টছ দিব, ফটো লগাব নিজৰ 2-3 কপি, প্ৰায় 3 কপিমান ফটো লগাই দিব আৰু এড্ৰেছটো ইয়াত পঠাই দিব ডাকঘৰ যোগেদি। স্পীড পোষ্ট কৰিবলৈ কৈছে ইয়াত আপোনালোকে কুৰিয়াৰ যোগেদি বা যিহকে পঠিয়াওক স্পীড পোষ্ট কৰিব লাগিব। তাৰপিছত ইয়াত উল্লেখ কৰিছে, ইয়াত চালাৰীটো উল্লেখ কৰিছে, প্ৰথম বছৰ দিব আপোনালোকৰ 13,000 টকা, 2 নম্বৰ বছৰ দিব 15,000 টকালৈ পাব, 3 বছৰ যদি আপোনালোকে কৰে 18,000 টকালৈ আপোনালোকৰ বাঢ়িব। ঠিক তেনেদৰে আপোনালোকৰ দৰমহাটো বাঢ়ি যাব, ইয়াতে উল্লেখ কৰা আছে। আৰু যিটো হেল্পাৰৰ পোষ্ট আছে পিয়নৰ, তাত আপোনালোকৰ প্ৰথম বছৰটো 9,000 টকাকৈ পাই থাকিব আৰু 2 নম্বৰ বছৰটোত 11,500 টকাকৈ পাব আৰু তাৰপিছত পাব 14,000 টকা। তো কণ্টেক্সুৱেল হ'লেও আপোনালোকৰ যদিও অসমতে হয় ডিব্ৰুগড় হ'ব, ইয়াতে উল্লেখ কৰা আছে। চাব আপোনালোকে প্লেচ অফ ৱৰ্ক, আপোনালোকে কাম ক'ত কৰিব লাগিব, নামৰূপ আৰু গুৱাহাটী, ঠিক আছে। আপোনালোকে নামৰূপ আৰু গুৱাহাটীত কামটো কৰিব লাগিব, অৰ্থাৎ আপোনালোকৰ পষ্টিং হ'ব। ইয়াতে উল্লেখ কৰিছে 31 জুলাইৰ পৰা এপ্লাই চলিছে, লাষ্ট ডেট হৈছে 19 আগষ্ট।
তো আপোনালোকে 19 আগষ্টৰ ভিতৰত এপ্লিকেশ্যন ফৰ্মখন সোনকালে পঠাই দিয়ক, যদিহে আপোনালোকে ইচ্ছা কৰে এপ্লাই কৰিবলৈ। আৰু এইখন হৈছে এপ্লিকেশ্যন ফৰ্মেট। তো এপ্লিকেশ্যন ফৰ্মেটখন আপোনালোকে প্ৰিণ্ট আউট কৰি উলিয়াব লাগিব, নাইবা আপোনালোকে ইণ্টাৰনেট কেফত যাব আৰু এনেদৰে বনাই দিবলৈ ক'লে তেওঁলোকে বনাই দিব। ঠিক আছে, এইখনে আছে ইনফৰ্মেশ্যন। তো আপোনালোকক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ লিংকটো এডভাৰটাইজমেণ্টখনৰ লগতে এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে চাই ল'ব পাৰে। আৰু তো আপোনালোকৰ কোনোবা ফ্ৰেণ্ড থাকিলে ফেচবুক হোৱাটছএপত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পাৰিব, লগতে পোষ্টটো শ্বেয়াৰ কৰি দিব পাৰিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।